Guys, welcome back to Mr. Vlogs to Ki Khobor Uncle. To Hami mane aji buruki bole jare asu mas guatit to jare asu kaskari kaskari buruki motor ke ala buruki kun se bar buruki dal likhai asu dal buruki mekane ke bam goi che ami jare asu বরফুণ ডিং ডিঙে অবস্থা দিয়ে নাই অলপতে দিলে দিব আৰু এতিয়া ফুল ফুলি আছে ধুনীয়াকে পুটি ভরে কান্দি আছে জাম গছ জাম লাগিছে জাম কটাই ফাটা ফাটার ঘুনে এটাও ভাল নাই ভাইছি ইফালে পাহাড় এখন মোৰ ঘৰটো নহয় বাৰু এনেই দেখাইছোঁ ফালে দি যাই আছোঁ এতিয়া আমি খোজকাঢ়ি খোজকাঢ়ি অলপ দূৰ আগতে পামগৈ আমি য'ত নেকি বৰশী পাম তো চাই থাকক গাইজ বৰষুণ বতৰ ঠাণ্ডা ঠাণ্ডা ধুনীয়া বতাহ লাগি আছে বৰষুণ এতিয়াহে গৈছে মানে একদম ভাড়া খাৰ বৰষুণ দিয়ে আছে কাম কাম কৰিব পৰা নাই তুমি নাজানা চাৰে তিনি আনি পাইছোঁ আমি এতিয়া ইটো চাইডে যাম ইফালে বেলেগত যাব পাৰে নেপালী চক বুলি কয় ইটো চাইডে যাব পাৰে ইটো চাইডে যাম এতিয়া আমি আমি পালোঁ সি কিন্তু চিপ কাটিলে আনিছিলে কিন্তু পটাই নাপালোঁ এতিয়া কি কৰিম এডালৰ লগতে পাই আছোঁ এইটোতে জেগাটো হ'ল ইয়াতে পানী আছে ইয়াতে পাম এতিয়া আমি মা আৰু তা উহ নাহিলে কণ্টাল ভাই বাই আছে এতিয়ালৈকে আৰু পাৱাই নাই মাৰ মাৰ ভালকৈ মাৰ ভালকৈ বোৱা ভালকৈ বোৱা ঐ আৰু এটা আহি গ'ল আৰু এজনী আহি গ'ল উঠি চাই আছোঁ মানে মই ভাওনা 360 ভিউ লৈছোঁ এইটো উঠিবলৈ চাই আছোঁ পাই আছে ইফালে লাগি গ'ল চিপডাল দীঘল লওঁ পেটলাৰ শুনিয়ে ডিমা চিমা আছে নেকি এটা মাছ আহি গ'ল তুই যা এটা হেনো মাছ পাই না গাইস হল ধান রয়ে নাল বুড়িটা রকম পাম বাই বাই গাই